প্ৰত্যেক দিন পাঁচবাৰকৈ যেতিয়া নামাজ পঢ়ে আপোনাৰ নিজে ফিল কৰিছেনে যদি কাৰোবাৰ ঘৰ যদি হিন্দু মানুহ ঘৰ যদি মছজিদৰ ওচৰত আছে তেওঁলোকে কিমান ডিষ্টাৰ্ব ফিল কৰে ৰাতিপুৱা চাৰিটা কিমানত এবাৰ আজান দিয়ে তাৰপিছত দিনটোত আকৌ চাৰিবাৰ আজানক লৈ তিনিদিন পূৰ্বে এই বিতৰ্কিত সাম্প্ৰদায়িক মন্তব্য কৰিছিল প্ৰাক্তন বিধায়ক শিলাদিত্য দেৱে ভূপেন বৰাৰ দৰে এতিয়া বিতৰ্কিত কথা কৈ বিপদত পৰিছে প্ৰাক্তন বিধায়ক শিলাদিত্য দেৱ কিয়নো শিলাদিত্যই আজানক লৈ কৰা মন্তব্যৰ পিছতেই জঁকি উঠিছে একাংশ সংখ্যালঘু মঙলবাৰে শিলাদিত্য দেৱৰ বিৰুদ্ধে দিছপুৰ আৰক্ষী থানাত গোচৰ ৰুজু কৰিলে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ জ্যেষ্ঠ অধিবক্তা আনোৱাৰ হুছেইন জুনেইদ খালিদ আৰু হাবিব আহমেদে শিলাদিত্য দেৱ ডাঙৰীয়াই আজি তিনিদিন চাৰিদিন পূৰ্বে তেওঁ এটা অত্যন্ত দুৰ্ভাগ্যজনক এটা মন্তব্য কৰিছে ইতিমধ্যে দিছপুৰ আৰক্ষীয়ে ভাৰতীয় দণ্ডবিধিৰ তিনিটা ধাৰাত ৰুজু কৰিছে গোচৰ ইফালে মঙলবাৰে বৰপেটা সত্ৰ দৰ্শন কৰাৰ সময়তো সাম্প্ৰদায়িক মন্তব্য অব্যাহত ৰাখে প্ৰাক্তন বিধায়কগৰাকীয়ে তেওঁলোকৰ উদ্দেশ্য হৈছে যে আন এটা ধৰ্মক এটাক কৰিবৰ কাৰণে তেওঁলোকে নিজৰ ৰক্ষাৰ কাৰণে নকৰে তেওঁলোকে এটাক কৰিবৰ কাৰণে অফেন্সিভ তেওঁলোকে আৰু বেলেগ ধৰ্মৰ মানুহ যেন জীয়াই নাথাকে বেলেগ ধৰ্ম যেন নাথাকে তাৰ কাৰণে তেওঁলোকৰ যুঁজ বৰপেটাৰ পৰা নিৰঞ্জন দাস আৰু গুৱাহাটীৰ পৰা ঋত্বিক কৌশিকৰ সহযোগত নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট।